আৰু এইখিনি মুহূৰ্তৰ ব্ৰেকিং নিউজ। মহানগৰীত পুনৰ চিটিবাছ চালকৰ দৌৰাত্ম। জি এছ ৰোডত চিটিবাছৰ খুন্দাত নিহত হৈছে এগৰাকী যুৱতী। জি এম চি এইচত মৃত্যু হৈছে যুৱতীগৰাকীৰ, কিন্তু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই নিহত যুৱতীগৰাকীৰ পৰিচয়। মৃত যুৱতীগৰাকীৰ পৰা উদ্ধাৰ কৰা হৈছে এখন এ টি এম কাৰ্ড। এই দুৰ্ঘটনাৰ পাছতে জি এছ ৰোডত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। মহানগৰীত পুনৰ চিটিবাছ চালকৰ দৌৰাত্মৰ খবৰ। জি এছ ৰোডত চিটিবাছৰ খুন্দাত নিহত হৈছে এগৰাকী যুৱতী। জি এম চি এইচত মৃত্যু হৈছে যুৱতীগৰাকীৰ, কিন্তু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই নিহত যুৱতীগৰাকীৰ কোনো পৰিচয়। মৃত যুৱতীগৰাকীৰ পৰা উদ্ধাৰ কৰা হৈছে এখন এ টি এম কাৰ্ড। আৰু দুৰ্ঘটনাৰ পাছতে জি এছ ৰোডত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। মহানগৰীত চিটিবাছ চালকৰ দৌৰাত্মৰ খবৰ কোনো নতুন নহয়। ইয়াৰ পূৰ্বে বহুকেইটা দুৰ্ঘটনা সংঘটিত হৈছে, বহুকেইটা বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে। তাৰ পাছতো একাংশ চিটিবাছ চালক আৰু চিটিবাছৰ হেণ্ডিমেনৰ গাত কথা নালাগে, চিটিবাছৰ মালিকৰ গাত কথা নালাগে। পৰিবহণ বিভাগে নিত্য নতুন নিয়ম বান্ধি দিছে, কিন্তু সেই নিয়মসমূহ পালন কৰিবলৈও তেওঁলোকে কুণ্ঠাবোধ কৰে। নিয়ম পালনৰ কথা আহিলে তেওঁলোকে আন্দোলন কৰে। আৰু এইবাৰ পুনৰ চিটিবাছ চালকৰ দৌৰাত্মৰ খবৰ। জি এছ ৰোডত চিটিবাছৰ খুন্দাত নিহত হৈছে এগৰাকী যুৱতী। জি এম চি এইচত মৃত্যু হৈছে যুৱতীগৰাকীৰ, কিন্তু এই পৰ্যন্ত যুৱতীগৰাকীৰ পৰিচয় উদ্ধাৰ হোৱা নাই। মৃত যুৱতীগৰাকীৰ পৰা উদ্ধাৰ কৰা হৈছে এখন মাত্ৰ এ টি এম কাৰ্ড। আৰু দুৰ্ঘটনাৰ পাছতে জি এছ ৰোডত উত্তেজনাই বিৰাজ কৰিছে।